নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। 2023 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱ নতুন পদ্ধতিৰে আৰু নতুন নিয়মেৰে অনুষ্ঠিত হ'ব। আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই আটাইখিনি কথা ক'বৰ কাৰণে চেষ্টা কৰিম। প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে ভিডিঅ'টো এইকাৰণে জৰুৰী কাৰণ যিহেতু প্ৰত্যেকখন বিদ্যালয়তে গুণোৎসৱ অনুষ্ঠিত হ'ব আৰু গুণোৎসৱৰ আটাইখিনি কথা আমি ভালদৰে জনাটো অতিকে দৰকাৰ। কাৰণ এইবাৰ যদি গুণোৎসৱত আমি A+ পাওঁ, 50,000 টকা পুৰস্কাৰ পাম, আপুনি যদি কণ্ট্ৰেকচুৱেল শিক্ষক SSA কণ্ট্ৰেকচুৱেল বা ষ্টেট বোৰ্ডৰ শিক্ষক, আপোনাৰ বিদ্যালয়খনে মে' মাহত অনুষ্ঠিত হৈ যোৱা গুণোৎসৱত বা জুন মাহত অনুষ্ঠিত হৈ যোৱা গুণোৎসৱত যদি A+ পাইছিল, এইবাৰো যদি A+ পায় তেতিয়াহ'লে আপুনি কি পাব? আপোনাৰ চাকৰি নিয়মীয়াকৰণ হ'ব। আপুনি যদি বিদ্যালয়খনৰ প্ৰধান শিক্ষক, আপোনাৰ পত্নী যদি দূৰত কৰ্মৰত, আপোনাৰ বিদ্যালয়খনে যদি যোৱাবাৰো A+ পাইছিল, এইবাৰো A+ পায়, পত্নীক আপোনালোকৰ ওচৰলৈকে লৈ অহাৰ বা এটা সুবিধা ট্ৰেঞ্চফাৰ কৰি লৈ অহাৰ সুবিধা পাব। গতিকে আহকচোন, কি কি নতুন পদ্ধতিৰে এইবাৰৰ গুণোৎসৱ অনুষ্ঠিত হ'ব সেই কথাটো জানিবৰ কাৰণে চেষ্টা কৰোঁ। গুণোৎসৱৰ এই 4 নম্বৰ পৰ্যায়ৰ গুণোৎসৱ অৰ্থাৎ এইবাৰ 4 নম্বৰ বাৰৰ বাবে গুণোৎসৱ অনুষ্ঠিত হ'ব। এই চতুৰ্থ গুণোৎসৱৰ প্ৰথম ৰাউণ্ডৰ গুণোৎসৱ অনুষ্ঠিত হ'ব জানুৱাৰী মাহৰ 18 তাৰিখৰ পৰা, মাঘ বিহুৰ ঠিক পিছে পিছে। গতিকে আমি অত্যন্ত ভালদৰে কথাখিনি জানিব লাগিব কাৰণ ছাত্ৰ ছাত্ৰী বিদ্যালয়ত যদি অনুপস্থিত থাকে এইবাৰ বিশেষ কেনা লাগিব পাৰে। ছাত্ৰ ছাত্ৰীৰ উপস্থিতি আৰু অনুপস্থিতিলৈ নতুন নিয়ম কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ ৰিডিঙৰ ক্ষেত্ৰত নতুন নিয়ম কৰা হৈছে আৰু নম্বৰ সংযোজনৰ ক্ষেত্ৰতো নতুন নিয়ম কৰা হৈছে। প্ৰথম কথা হ'ল, এইবাৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, আগৰ গুণোৎসৱৰ দৰে স্কলাষ্টিকৰ পৰা আহিব 90% আৰু বাকী আহিব 10%। গুণোৎসৱত ছাত্ৰজনে যিমান শতাংশ নম্বৰ পায়, এই শতাংশ নম্বৰৰ কিছু শতাংশ বছৰেকী পৰীক্ষাত সংযোগ কৰা হ'ব বা যোগ কৰা হ'ব। আটাইখিনি কথা জানিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথম কথা আমি ক'লোঁ, গুণোৎসৱ 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব, আপোনালোকে এই কথাটো জানে। আপোনালোকৰ জিলাখন কোন পৰ্যায়ত অনুষ্ঠিত হ'ব সেই কথাটো ইতিমধ্যে আপোনালোকে জানে। দ্বিতীয় কথা হ'ল, গুণোৎসৱত এইবাৰ আগৰবাৰৰ দৰে কি হ'ব, 90 নম্বৰৰ স্কলাষ্টিক আৰু বাকী 10 নম্বৰৰ বিদ্যালয় তথা প'ষ্ট স্কলাষ্টিক এক্টিভিটিৰ ইভালুৱেশ্যন কৰা হ'ব। আগৰ দৰে ছেল্ফ ইভালুৱেশ্যন থাকিব, এক্সটাৰ্নেল ইভালুৱেশ্যন থাকিব। ছেল্ফ ইভালুৱেশ্যনৰ দিনাই স্কুল ইভালুৱেশ্যন হ'ব আৰু ৰিডিং স্কিলৰ ইভালুৱেশ্যন হ'ব। কোনবিলাক ভালদৰে আপোনালোকে মন কৰি যাব। ছেল্ফ ইভালুৱেশ্যনৰ দিনা কি হ'ব, এই স্কুল ইভালুৱেশ্যন হ'ব আৰু ৰিডিং স্কিলৰ ইভালুৱেশ্যন হ'ব। বাকী তাৰ পিছৰ যি 3 দিন আপোনালোকৰ ছেল্ফ ইভালুৱেশ্যনৰ পিছত আপোনাৰ জিলাখনত 3 দিন গুণোৎসৱ অনুষ্ঠিত হ'ব, 3 দিনৰ ভিতৰত আপোনাৰ বিদ্যালয়খনত এদিন এক্সটাৰ্নেল ইভালুৱেটৰ আহিব। এক্সটাৰ্নেল ইভালুৱেটৰ অহাৰ দিনা আপোনালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ ৰিডিং স্কিল, ৰাইটিং স্কিল, মেথমেটিকেল স্কিল অৰ্থাৎ নিউমাৰিচি স্কিল আৰু এইকেইটা চোৱাৰ উপৰিও কি কৰা হ'ব, স্কুল ইভালুৱেশ্যন কৰা হ'ব। লগতে ছাবজেক্ট বেছ ইভালুৱেশ্যনো অনুষ্ঠিত হ'ব, অৰ্থাৎ ৰিডিং, ৰাইটিং, নিউমাৰিচি এই 3টা ইভালুৱেশ্যন হোৱাৰ উপৰিও প্ৰত্যেকটো ছাবজেক্ট বেছ কুৱেশ্যন ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব, তেওঁলোকে সেই কামখিনি, সেই প্ৰশ্নবিলাক কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ থাকিব, প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ কাৰণে ইণ্ডিভিজুৱেল কুৱেশ্যন পেপাৰ থাকিব আৰু তৃতীয় শ্ৰেণীৰ পৰা ওপৰৰ ক্লাছবিলাকৰ কাৰণে ইণ্ডিভিজুৱেল OMR থাকিব, প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ কাৰণে ইণ্ডিভিজুৱেল OMR নাথাকে। প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ কাৰণে কি কৰিব লাগিব, তেওঁলোকৰ এখন OMRত 10জনকৈ ছাত্ৰ ছাত্ৰীৰ নাম আহিব আৰু সেই OMRখনত শিক্ষক, এক্সটাৰ্নেল ইভালুৱেটৰ, নোডেল টিচাৰ বা এছিষ্টেণ্ট টিচাৰে কি কৰিব লাগিব, OMRখন ফিল আপ কৰিব লাগিব। কিন্তু আপোনালোকে মন কৰিব, তৃতীয় শ্ৰেণীৰ পৰা
নবম শ্রেণীর ক্ষেত্রে বাকি ছাত্র ছাত্রী সকলের ওএমআর কিন্তু আপনাদের ফিল আপ করে দিব নোৱাৰিব। এই কারণে ফিল আপ করে দিব নোৱাৰিব, এই কথাটা এবার স্ট্রংলি কোৱা হৈছে যে কি ছাত্র ছাত্রী সকলে ওএমআর ফিল আপ করে যদি নকরে, শিক্ষকে যদি ওএমআর ফিল আপ করে কিবা কারণত কি কৰিব পাৰে, মোৰ বিদ্যালয়খনে এ প্লাস পাওক বুলি ছাত্র ছাত্রীয়ে দিয়া উত্তরটো আমি বহু নবহুৱাই শুদ্ধ উত্তরটো বহুৱাই দিব পাৰো। আৰু গুণোৎসৱ হৈছে এটা পৰীক্ষা, যিটো পৰীক্ষাৰ জৰিয়তে গোটেই বিদ্যালয়খনক এটা ইভালুয়েশ্যন কৰা হয়, ৰাজ্যিকভাৱে এটা পৰীক্ষা কৰা পাতা হয়। এই পৰীক্ষাৰ ভিতৰত বিদ্যালয়খন ইভালুয়েশ্যন কৰিবৰ কাৰণে বিচৰা হয়। যেনেকুৱা ধৰণে মেট্ৰিক পৰীক্ষা, SSLC পরীক্ষা, আমার ইউনিট টেস্ট, আমার হাফ ইয়ারলি এক্সামত নির্দিষ্ট সময়ের পিছত আমি যেনেকৈ ছাত্র ছাত্রীক লিখিব নিদিও, ঠিক সেইদরে গুণোৎসবতো নির্দিষ্ট সময়ের ভিতরতে ছাত্র ছাত্রীক লিখিব কারণে দিব, তার পরবর্তী সময়ত আপনাদের লিখিব নিদিব বা দিব নালাগে এই বিষয়ে কোৱা হৈছে। কারণ গুণোৎসবত যেহেতু এটা পরীক্ষা, পরীক্ষার জড়িয়ে শুদ্ধ উত্তরটি বাছি উলিওয়াটো আমার কর্তব্য আর দায়িত্ব। এতিয়া কথা হল এইখিনি হওয়ার পিছত গুণোৎসৱত কি কি নতুন নিয়ম সংযোজন করা হয়েছে। গুণোৎসৱত নতুনকৈ সংযোজন করা নিয়মসমূহৰ ভিতৰত প্ৰথম হৈছে ৰিডিং স্কিল। ইয়াৰ আগতে কি হৈছিল, ৰিডিং স্কিলৰ যি নাম্বাৰটো কি হয় আমাৰ গ্ৰেডিঙৰ ক্ষেত্ৰত কি কৰা হৈছিল, যোগ কৰা হৈছিল। এইবাৰ 2023 বৰ্ষত যি গুণোৎসৱ অনুষ্ঠিত হ'ব, এই গুণোৎসৱত ছাত্ৰ ছাত্ৰীসকলৰ ৰিডিঙৰ স্কিলৰ মাৰ্ক গ্ৰেডিঙৰ ক্ষেত্ৰত যোগ নহয়। মই আকৌ এবাৰ ৰিপিট কৰিছোঁ, এইবাৰ 2023 বৰ্ষৰ যি গুণোৎসৱ অনুষ্ঠিত হ'ব, এই গুণোৎসৱত ছাত্ৰ ছাত্ৰীসকলৰ ৰিডিঙৰ মাৰ্কছ গ্ৰেডিঙৰ ক্ষেত্ৰত যোগ নহয়। এক নম্বৰ নতুন সংযোজন। দুই নম্বৰ নতুন সংযোজন, ইয়াৰ আগৰ বছৰ অৰ্থাৎ 2022 চনৰ মে' জুন মাহত যি গুণোৎসৱ অনুষ্ঠিত হৈছিল তাত ওএমআৰৰ দুটা পেকেট আছিল, এটা হৈছে ইউজ ওএমআৰ, আনটো হৈছে আন ইউজ ওএমআৰ। এইবাৰ আন ইউজ ওএমআৰ বুলি কোনো পেকেট নাথাকিব। কি নাথাকিব, এইবাৰ আন ইউজ ওএমআৰ বুলি কোনো পেকেট নাথাকিব। ধৰা হ'ল মই এটা উদাহৰণৰ জৰিয়তে আপোনালোকক কথাখিনি বুজাবৰ কাৰণে চেষ্টা কৰিম। আপোনাৰ বিদ্যালয়ত 60 ছাত্ৰ ছাত্ৰী আছে, 60 ছাত্ৰ ছাত্ৰীৰ 5 ছাত্ৰ ছাত্ৰী এবচেণ্ট আছে, 55 ছাত্ৰ ছাত্ৰী প্ৰেজেণ্ট আছে। আগতে কি হৈছিল, আমি 55 ওএমআর এটা পেকেটত ভৰাব লাগিছিল, 5 ওএমআর এটা পেকেটত ভৰাব লাগিছিল। এই ইউজ নোহোৱা 5 ওএমআরৰ ইভালুয়েশ্যন নহৈছিল, অর্থাৎ ব্লকতে থাকি গৈছিল বা ষ্টেটত গলেও বেলেগ ঠাইত থাকি গৈছিল, কম্পিউটাৰৰ স্কেনিং পৰ্যায়লৈকে নগৈছিল। এইবাৰ কিন্তু সেইটো নহ'ব। আপোনাৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 60, আপোনাৰ বিদ্যালয়ত 55 ছাত্ৰ ছাত্ৰী প্ৰেজেণ্ট আছে, আপোনাৰ বিদ্যালয়ত 5 ছাত্ৰ ছাত্ৰী এবচেণ্ট আছে, এবচেণ্ট থকা ছাত্ৰ ছাত্ৰীসকলৰ ওএমআৰ কেইখনো একেলগে পেকেটত আপুনি ভৰাব লাগিব। সেই এবচেণ্ট থকা ছাত্ৰ ছাত্ৰীসকলৰ যিখন ওএমআৰত এটাও ৰাউণ্ড নহ'ব, সেই ওএমআৰখনো স্কেন কৰা হ'ব আৰু বিদ্যালয়ৰ গ্ৰেডিঙৰ ক্ষেত্ৰত সেই ওএমআৰ কেইখনকো ধৰা হ'ব। ধৰা হ'ল আকৌ এটা উদাহৰণ দিছোঁ, আপোনাৰ বিদ্যালয়ত 100 ছাত্ৰ ছাত্ৰী আছে, বিদ্যালয়খনে এজ এ হ'ল সকলো মিলি 200 পাইছে। এতিয়া 200 পালে 100 যদি আমি হৰণ কৰোঁ তেতিয়াহ'লে আমাৰ গ্ৰেডটো 2 হ'ব। কিন্তু আগতে কি হৈছিল, 10 ছাত্ৰ ছাত্ৰী এবচেণ্ট থাকিলে আমি 90 হৰণ কৰিব পাৰিলোঁ হয়, 90 হৰণ কৰিলে গ্ৰেডিংটো আমাৰ কি হ'ল হয়, 2.1, 2.2 কিবা এটা হ'ল হয়, বাঢ়ি গ'ল হয়। এই বাঢ়াৰ চান্সটো এইবাৰ নাই। এইবাৰ গ্ৰেডিঙত যিমানজন ছাত্ৰ ছাত্ৰী আছে সিমানজন ছাত্ৰ ছাত্ৰীৰে টোটেল মাৰ্কক হৰণ কৰা হ'ব। গতিকে আপোনালোকৰ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী এবচেণ্ট থাকে মানে আপোনালোকৰ গ্ৰেডিঙৰ ওপৰত প্ৰভাৱ পৰিব, কাৰণ আন ইউজ বুলি এইবাৰ কোনো ওএমআৰৰ পেকেট নাই, সকলো ওএমআৰ ইউজ আন ইউজ সকলো ওএমআৰ আপুনি এটা পেকেটত ভৰাই পঠাব লাগিব আৰু সেই পেকেটটো ইভালুৱেশ্যন হ'ব, ইউজবিলাকো স্কেনিং হ'ব, আন ইউজবিলাকো স্কেনিং হ'ব আৰু এজ এ হ'ল বিদ্যালয়খনত টোটেল ছাত্ৰ ছাত্ৰীৰ সংখ্যা যিমান, সেই টোটেল ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰে কি কৰা হ'ব, এই বিদ্যালয়খনৰ গ্ৰেডিং উলিওৱা হ'ব। 3 নতুন সংযোজন হৈছে গুণোৎসৱত যিমান নম্বৰ পোৱা যাব, গুণোৎসৱত পোৱা নম্বৰৰ
10% নম্বৰ এনুৱেল এক্সামিনেশ্যনত যোগ হ'ব। আমাৰ প্ৰত্যেক বছৰে যিহেতু এনুৱেল এক্সামিনেশ্যন অনুষ্ঠিত এতিয়া হয় পঞ্চম শ্ৰেণী অষ্টম শ্ৰেণী বা বাকীবিলাক ছাবজেক্ট ক্লাছত যিহেতু নহয়, নহ'লেও আমাৰ ৰিজাল্টটো ওলাওঁতে যিহেতু এজে হ'ল উলিওৱা হয়, গতিকে এই এজে হ'ল যিটো ৰিজাল্ট উলিওৱা হ'ব সেই ৰিজাল্টৰ ক্ষেত্ৰত কি হ'ব, 10% নম্বৰ গুণোৎসৱৰ পৰা ধৰা হ'ব, অৰ্থাৎ গুণোৎসৱ প্ৰত্যেকবাৰে অনুষ্ঠিত হ'ব। আৰু আমি খবৰ পোৱা অনুসৰি কিছুদিন আগতে নিপুণ অসমৰ যি এই মাষ্টাৰ ট্ৰেইনাৰবিলাকৰ ট্ৰেইনিং অনুষ্ঠিত হৈছিল, তাত ট্ৰেইনিঙত উপস্থিত থকা ট্ৰেইনিৰ পৰা খবৰ পোৱা অনুসৰি অহা বৰ্ষৰ পৰা আমাৰ একাডেমিক কেলেণ্ডাৰত গুণোৎসৱৰ তাৰিখটো উল্লেখ থাকিব। যেনেকৈ একাডেমিক কেলেণ্ডাৰত আন আন কাৰ্যসূচীবিলাক উল্লেখ থাকে, গুণোৎসৱৰ তাৰিখো উল্লেখ থাকিব, অৰ্থাৎ গুণোৎসৱ কেতিয়া হ'ব বুলি সোধাৰ প্ৰশ্নটো আহি নপৰিব। গতিকে এনেকুৱা ধৰণে নতুন নতুন সংযোজনৰ জৰিয়তে এইবাৰ গুণোৎসৱ কৰা হৈছে। 4 নতুন সংযোজনটো হৈছে, আগতে আমাৰ কি আছিল, প্ৰথম দিনা ৰিডিঙৰ স্কিল হৈ যায়, ইভালুৱেশ্যন হৈ যায়, এক্সটাৰ্নেল ইভালুৱেটৰ অহাৰ দিনাও ৰিডিং স্কিলৰ ইভালুৱেশ্যন হয়। আৰু শিক্ষকসকলে কি কৰে, এই এক্সটাৰ্নেল ইভালুৱেটৰজনে কি কৰে, 20% ছাত্ৰ ছাত্ৰীক ইভালুৱেশ্যন কৰে, ৰিডিং স্কিলৰ ইভালুৱেশ্যন কৰে। এইবাৰ কিন্তু তেখেতে 100 ছাত্ৰ ছাত্ৰীকে ইভালুৱেশ্যন কৰিব পাৰিব, অৰ্থাৎ যোৱাবাৰ যিটো 20% বুলি ধৰি দিয়া হৈছিল এইবাৰ সেইটো 100% বুলি ধৰি দিয়া হৈছে। কিন্তু এই ক্ষেত্ৰত এটা অসুবিধাৰ সৃষ্টি হ'ব, যিবিলাক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অধিক, য'ত নেকি 1000, 2000, 300, 500, 700, 800 ছাত্ৰ ছাত্ৰী আছে, তাত যদি এনেকুৱা ধৰণে 100% ৰিডিং লৈ থকা যায়, তেতিয়াহ'লে এজন ছাত্ৰ ছাত্ৰীক যদি আমি 1 মিনিটকেও ধৰোঁ, 100 ছাত্ৰ যদি আমাৰ 300 ছাত্ৰ ছাত্ৰী হৈছে 300 মিনিট হ'ব, 300 মিনিট হ'লে আমাৰ 6 × 3 = 18, 3 ঘণ্টা 20 মিনিট হ'ব, গতিকে সময়ৰ নাটনি হ'ব। গতিকে এই ক্ষেত্ৰত এক্সটাৰ্নেল ইভালুৱেটৰসকলক যেতিয়া ট্ৰেইনিং দিয়া হ'ব এই কথাটো নিশ্চয় তেওঁলোকক বুজাই কোৱা হ'ব। গতিকে সৰা ছাৰ বাইদেউসকল, আমি গুণোৎসৱৰ লগত জড়িত বিভিন্ন খবৰ আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম। পেকেটিং কেনেকুৱা ধৰণে কৰা হ'ব, নাম্বাৰিং কেনেকুৱা ধৰণে কৰা হ'ব, তৃতীয়ৰ পৰা নৱম শ্ৰেণীলৈকে, আমাৰ গুণোৎসৱ যিহেতু প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে অনুষ্ঠিত হ'ব, প্ৰথম দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ৱেমাৰ যিহেতু শিক্ষকে ডাইৰেক্ট ফিল আপ কৰিবই পাৰিব, তৃতীয়ৰ পৰা আমাৰ অষ্টম শ্ৰেণী তৃতীয় শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰীসকলৰ যিখন ৱেমাৰখনত ছাত্ৰ ছাত্ৰীয়ে কিছু ফিল আপ কৰিব লাগিব, টিচাৰে কিছু ফিল আপ কৰিব লাগিব। এতিয়া কোনখিনি ছাত্ৰ ছাত্ৰীয়ে ডাইৰেক্ট ফিল আপ কৰিব পাৰিব, কোনখিনি ফিল আপ কৰা শিক্ষকসকলে কৰিব লাগিব, এই আটাইখিনি কথা আমি আপোনালোকক পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত জনাম। আপোনালোকে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো যদি আজি পোনপ্ৰথমবাৰৰ বাবে চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগৰ শিক্ষক বন্ধু বান্ধৱীসকলক চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰেৰণা জনাব। লগতে এই চেনেলটোৰ জৰিয়তে যে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰোঁ এই কথাটো ক'ব। ইতিমধ্যে আপোনালোকে সঁহাৰি দিছে, আপোনালোকৰ সঁহাৰি আৰু মৰমৰ বাবে আমি এনেকুৱা ধৰণে ভিডিঅ' প্ৰস্তুত কৰি যাব পাৰিছোঁ। গতিকে শ্ৰোতা ছাৰ বাইদেউসকল, ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকৰ মনত সৃষ্টি হোৱা যিকোনো ধৰণৰ প্ৰশ্নৰ আপোনালোকে কমেণ্ট বক্সত কৰিব, আমি তাৰ উত্তৰ ডাইৰেক্ট দিব নোৱাৰিলেও ভিডিঅ'ৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম। ধন্যবাদ।